Hello friends, আপোনালোকৰ কেনেকুৱা আশা কৰিছো আপোনালোক সকলোৰে ভালেই সো friends এটা নতুন ভিডিঅৰ লৈ আপোনালোকৰ মাজলৈ আহিছো এটা আৰ্নিং সোর্স ভিডিঅ মানে কব গলে এই ভিডিঅটো যদি আপোনালোকে প্ৰথমৰ পৰা লাষ্টৰ লৈকে কোনো স্কিপ নকৰা কৈ সম্পূৰ্ণ ভিডিঅটো চাই তেনেহলে আপোনালোকে ভিডিঅটোৰ পৰা কিছু টকা হলেও আপোনালোকে উপাৰ্জন কৰিবলৈ সক্ষম হ'ব সো friends সম্পূৰ্ণ ভিডিঅটো চাব আৰু জিওকল ফ্ৰেন্ডছে মোৰ ভিলেজ মেন বয় চেনেলটোত প্ৰথমবাৰভাৱে ভিডিঅ' চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ এডুকেশ্যন বা আৰ্নিং ভিডিঅ' আপোনালোকে পাই থাকিবৰ কাৰণে আৰু বেল আইকনটো টিপি দিব যাতে নতুন ভিডিঅ' মই ইউটিউবত আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পায় আৰু চাব পাৰে চ' বলক তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' ফ্ৰেণ্ডছ আপোনালোকে দেখিছে এইটো মোবাইল ফোনৰ মোৰ মোবাইল ফোনটোৰ হোম পেজ হয় ইয়াত আপোনালোকে এটা এপছ দেখিছে আৰু এই এপছটো হৈছে এমেজন আপোনালোকে হয়তো বহুতেই এই এমাজন এপছটোৰ পৰা আপোনালোকৰ নিত্য ব্যৱহাৰ্য সামগ্ৰী অনলাইনত হয়তো শ্বপিং কৰে আৰু এই এমাজন এপছটোত আপোনালোকে অনলাইন শ্বপিং কৰাৰ উপৰিও কিছু আৰ্নিং চ'ৰ্চ আছে আৰু সেই আৰ্নিং চ'ৰ্চটোনো কি তাকে লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ চ' ফ্ৰেণ্ডছ সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু ইণ্টাৰনেটৰ অলপ প্ৰব্লেম হয় আমাৰ ইয়াত গতিকে অলপ টাইম লাগিছে চ' প্লিজ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই থাকক ইয়াত দেখিছে এতিয়া এপছটো খোল খাইছে ইয়াত গৈ আপোনালোকে দেখিছে এমাজন পে' ইয়াতে আপোনালোকে ক্লিক কৰিব ঠিক আছে ইয়াত ক্লিক কৰাৰ পাছতে আপোনালোকে ইয়াত আপোনালোকে চাই লওক মই এই এপছটো এতিয়ালৈকে ইউজ কৰি কিছু টকা আৰ্নিং কৰিবলৈ সক্ষম হৈছোঁ কেশ্ববেক আকাৰে ইয়াত দেখিছে চাওক 2560 ৰুপিজ মই এতিয়ালৈকে আৰ্নিং কৰিছোঁ মানে ক'ব গ'লে 2020 প্ৰায় লকডাউন ষ্টাৰ্ট কৰাৰ পৰা এতিয়ালৈকে প্ৰায় একবছৰৰ ভিতৰত ইমান টকা আনিছে মানে 2565 টকালৈকে মই উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ আৰু যদি চাই মোৰ এতিয়া বেলেঞ্চ আছে বৰ্তমান 13 মানে 13 টকা বেলেঞ্চ আছে আৰু ইয়াত আপোনালোকে যদি এমাজন পে' এইটো ছাৰ একচুৱেলি এটা পে'মেণ্টছ বেংক হয় ইয়াত যদি আপোনালোকে মোবাইল ফোনৰ ৰিচাৰ্জ টিভিৰ ৰিচাৰ্জ বা আপোনালোকৰ কাৰেণ্টৰ বিল আৰু কাৰোবাক যদি কিছু টকা ট্ৰেঞ্চফাৰ কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে কেশ্ববেক সহকাৰে ইয়াত মানে পইচা দিয়ে চ' সেইখিনিকে লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ চ' ফ্ৰেণ্ডছ সম্পূৰ্ণ ভিডিঅ'টো মানে চাই থাকিব একচুৱেলি এই ছেপ্টেম্বৰ মাহটোত এমাজন পে' কিছু কেশ্ববেক আকাৰে আপোনালোকক অফাৰ দিছে তাকে লৈ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ চ' ফ্ৰেণ্ডছ চাই থাকক ইয়াতে গৈ আপোনালোকে চাব পাৰে মই ইয়াত চাওক ৰিৱাৰ্ডছ যদি দেখিছে এই ৰিৱাৰ্ডছত আপোনালোকে ক্লিক কৰিব ইয়াত যদি চাই ইয়াৰ ৰিচাৰ্জ আপোনালোকে চাওক ফাৰ্ষ্ট অপশ্যন আছে ৰিচাৰ্জ পে' বিলছ বা ইয়াছ চেণ্ড মনি ইয়াত গৈ আপোনালোকে চাব পাৰে আৰু ইয়াত স্কেন কিউ আৰ পে' মানে কাৰোবাক যদি আপোনালোকে পইচা ট্ৰেঞ্চফাৰ কৰে কিউ আৰ বা আপোনাৰ আইডি UPI ID বা বেংক একাউণ্ট ইয়াত গৈ আপোনালোকে ট্ৰেঞ্চফাৰ কৰিব পাৰিব লগতে এড মনি আপোনালোকে যে এমাজন পে' ৱালেটতো পইচা এড কৰিব পাৰিব তাতো কিছু টকাৰ কেশ্ববেক কেতিয়াবা দি থাকে আৰু যদি আপোনালোকে ইয়াত শ্বপ কৰে ইয়াত শ্বপৰ কথাটো মোটামুটি জানেই এইটো শ্বপ কৰিব পাৰিব চ' ঠিক আছে চ' আমি যদি ইয়াত চাওঁ আমি ৰিচাৰ্জত চাওঁচোন কিনো অফাৰ আছে এই মাহটোত ৰিচাৰ্জত আপোনালোকে দেখিছে ইয়াত লিখা আছে যে যদি জিঅ' ৰিচাৰ্জ জিঅ' ফোনৰ আপুনি ৰিচাৰ্জ মিনিমাম 399 ওপৰত যদি প্লেন 399 টকাৰ ওপৰত যদি প্লেনৰ ৰিচাৰ্জ কৰে তেতিয়াহ'লে আপোনালোকে 35 ৰুপিজ মানে 35 টকাৰ ওপৰত আপুনি কেশ্ববেক পাব এমাজন পে'ত আৰু লগতে আৰু আছে ইয়াতে চক যদি ভৰা ফোন দিয়ে আপোনাৰ ৰিচাৰ্জ 249 ওপৰত ৰিচাৰ্জ কৰে তেনেহ'লে 35 ৰুপিজ কেশ্ববেক পাব যিটো ছেপ্টেম্বৰ মাহৰ ভিতৰত আৰু ইয়াতে আছে পে' বিলছ অন ৰিচাৰ্জ এণ্ড বিলছ আপুনি যদি টিভি ৰিচাৰ্জ কৰে বিভিন্ন ধৰণৰ ডিজিটেল টিভি এয়াৰটেলেই হওক টাটা স্কাই হওক এনেকুৱা ধৰণৰ ৰিচাৰ্জ যদি আপোনালোকে কৰে তেতিয়াহ'লে
থাৰ্টি ৰুপিছলৈকে আপোনাৰ কেচবেক পায়। ধৰি লওক 100 টকা ৰিচাৰ্জ কৰিলে তেতিয়া আপুনি 30 টকা কেচবেক পাব, মানে 17 টকাৰহে আপোনালোকে দিব লাগিব বুলি ধৰি লওক। চ' ঠিক আছে, আপুনি এইখিনি কৰিব পাৰে। ইয়াৰ পৰা আপোনালোকে ইয়াত গৈ যদি মোবাইল ৰিচাৰ্জ কৰে মোবাইল আপোনাৰ মাৰিব, অপাৰেটৰটো নেক্সট আহি যাব, আৰু প্লেনটো আপুনি কিমান টকা প্লেন কৰি ৰিচাৰ্জ কৰি পে' কৰি দিব। ইয়াত যদি প্লে' অপশ্যন মাৰি ইয়াত পে' কৰি দিয়ে, তাৰপাছতে আপোনাৰ যিটো আইডি আছে আপুনি সেইটো মাৰি দিব, UPI ID। চ' সেনেপৰা আপোনালোকে ৰিচাৰ্জ কৰাৰ পাছত কেচবেকটো মোটামুটি ক'বলৈ ইনষ্টেণ্ট লগালোক পইচাটো ৱালেটত আহি যাব এমাজন পে'। আপোনালোকে সেইখিনি কৈ চাব পাৰে। আমি যিহেতু আপোনাৰ নিজৰ ফোনৰ যিটো মোবাইলৰ ৰিচাৰ্জ বা টিভি ৰিচাৰ্জ কাৰেণ্টৰ বিল এইবোৰটো আমি কৰি থাকিবলগীয়া হয়, গতিকে আপোনালোকে এইবোৰ আনক পইচাটো দিয়াতকৈ নিজেই নিজৰ ৰিচাৰ্জখিনি কৰি আপোনালোকে পইচাটো কিছু সঞ্চয় কৰিবলৈ সক্ষম হ'ব পাৰিব। আৰু আপোনালোকে যদি ইয়াত চাই চেণ্ড মনি অপশ্যনটো আছে, ইয়াত দেখিছে ইয়াতো কিছু আৰ্নিং কৰাৰ সুবিধা আছে। আপোনালোকে যদি মিনিমাম 1 টকাও যদি কাৰোবালৈ ট্ৰেন্সফাৰ কৰে, গম পাইছেনে, ইয়াতে দেখিছে কাৰোবালৈ যদি 1 টকা পইচাও যদি আপোনালোকে ট্ৰেন্সফাৰ কৰে তেতিয়াহ'লে আপোনালোকে মিনিমাম আপোনালোকে ইনষ্টেণ্ট 1 টকাৰ ওপৰত আপোনাৰ কেচবেক পাব, সেইটো গাৰাণ্টি, সেইটো এমাজন পে'ত পায়। মই এতিয়ালৈকে যিমান ৰিচাৰ্জ কৰিছোঁ মোটামুটি পায়, আপোনালোকে সেইখিনি কৰিব পাৰে। আৰু তাৰ কাৰণে এমাজন পে'ত আপোনালোকৰ মোবাইলৰ লগত আপোনালোকৰ যিটো বেংক একাউণ্ট আছে, যিটো SBI হওক বা নেট বেংকিং থাকিব লাগে, সেইখিনি আপোনালোকে কৰি ল'ব। যদিহে আপোনালোকে নাজানে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকক কেনেকৈ এমাজন পে' খুলিব পাৰি, এমাজন পে' একাউণ্ট খুলিব পাৰি মই সেইখিনি জনাই, যদিহে কমেণ্ট কৰি আপোনালোকে মোক সোধে। আৰু এইটো এমাজন পে'ত এইটো অকল ছেপ্টেম্বৰ মাহ বুলিয়ে নহয়, প্ৰত্যেক মাহতে এভৰি মন্থ প্ৰত্যেক মাহতে এইটো অফাৰ চলিয়ে থাকে, গতিকে আপোনালোকে এই অফাৰখিনি ল'ব পাৰে। আৰু ইয়াতকৈ ডাঙৰ ডাঙৰ কিছুমান অফাৰ আহি থাকে প্ৰত্যেক মাহতে, এটা বিগ অপৰচুনিটি আহি থাকে। আপুনি যদি আপোনালোকে যদি চাই ৰেগুলাৰ যদি ইউজ কৰি থাকে আপোনালোকে এইখিনি আৰামত লুটিব পাৰে ক'ব গ'লে। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই কিছু হ'লেও লাভান্বিত হ'ব, আৰু ভিডিঅ'টো চাই পিনি কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব, লগতে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত। চ' ফ্ৰেণ্ডছ, ছাবস্ক্ৰাইব যদি চেনেলটো মই এতিয়াও কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, লগতে বেল আইকনটো টিপি দিব। চ' থেংক ইউ, থেংকছ ফৰ ৱাচিং। এই এমাজন এপছটোৰ পৰা আপোনালোকৰ নিত্য ব্যৱহাৰ্য সামগ্ৰী অনলাইনত হয়তো শ্বপিং কৰে, আৰু এই এমাজন এপছটোত আপোনালোকে অনলাইন শ্বপিং কৰাৰ উপৰিও কিছু আৰ্নিং চ'ৰ্চ আছে, আৰু সেই আৰ্নিং চ'ৰ্চটোনো কি তাকে লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। চ' ফ্ৰেণ্ডছ, সম্পূৰ্ণ ভিডিঅ'টো চাব। আৰু ইণ্টাৰনেটৰ অলপ প্ৰব্লেম হয় আমাৰ ইয়াত, গতিকে অলপ টাইম লাগিছে। চ' প্লিজ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই থাকক। ইয়াত দেখিছে এতিয়া এপছটো খোল খাইছে, ইয়াত গৈ আপোনালোকে দেখিছে এমাজন পে', ইয়াতে আপোনালোকে ক্লিক কৰিব। ঠিক আছে, ইয়াত ক্লিক কৰাৰ পাছতে আপোনালোকে ইয়াত আপোনালোকে চাই লওক, মই এই এপছটো এতিয়ালৈকে ইউজ কৰি কিছু টকা আৰ্নিং কৰিবলৈ সক্ষম হৈছোঁ কেচবেক আকাৰে। ইয়াত দেখিছে চাওক 2560 ৰুপিজ মই এতিয়ালৈকে আৰ্নিং কৰিছোঁ, মানে ক'ব গ'লে 2020 প্ৰায় লকডাউন ষ্টাৰ্ট কৰাৰ পৰা এতিয়ালৈকে প্ৰায় 1 বছৰৰ ভিতৰত ইমান টকা আনিছে, মানে 2565 টকালৈকে মই উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ। আৰু যদি চাই মোৰ এতিয়া বেলেঞ্চ আছে বৰ্তমান 13, মানে 13 টকা বেলেঞ্চ আছে। আৰু ইয়াত আপোনালোকে যদি এমাজন পে', এইটো ছাৰ একচুৱেলি এটা পে'মেণ্টছ বেংক হয়, ইয়াত যদি আপোনালোকে মোবাইল ফোনৰ ৰিচাৰ্জ, টিভি ৰিচাৰ্জ বা আপোনালোকৰ কাৰেণ্টৰ বিল আৰু কাৰোবাক যদি কিছু টকা ট্ৰেন্সফাৰ কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে কেচবেক সহকাৰে ইয়াত মানে পইচা দিয়ে। চ' সেইখিনিকে লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। চ' ফ্ৰেণ্ডছ, সম্পূৰ্ণ ভিডিঅ'টো মানে চাই থাকিব। একচুৱেলি এই ছেপ্টেম্বৰ মাহটোত এমাজন পে' কিছু কেচবেক আকাৰে আপোনালোকক অফাৰ দিছে, তাকে লৈ ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। চ' ফ্ৰেণ্ডছ, চাই থাকক। ইয়াত গৈ আপোনালোকে চাব পাৰে, মই ইয়াত চাওক ৰিৱাৰ্ডছ যদি দেখিছে, এই ৰিৱাৰ্ডছত আপোনালোকে ক্লিক কৰিব। ইয়াত যদি চাই ইয়াৰ ৰিচাৰ্জ আপোনালোকে চাওক, ফাৰ্ষ্ট অপশ্যন আছে ৰিচাৰ্জ,
pay bills ba yes send money yat goi apnalo sabo pare aro yat scan qr pay mana kabak doni apnalo ke paisa transfer koy qr ba apnar id upi id ba bank account yat goi apnalo ke transfer kor paribo logote add money apnalo ke amazon pay wallet to paisa add kor paibo tatu kisu tokar cashback ediba di thake আৰু যদি আপোনালোকে ইয়াত সব কয় ইয়াত সবৰ কথাটো মই আপোনালোকে জানে এটো সব কৰিব পাৰিব সো ঠিক আছে সো আমি যদি ইয়াত চাও আমি ৰিচাৰ্জৰ চাওচোন কি অফাৰ আছে এই মাহটো ৰিচাৰ্জত আপোনালোকে লিখিছে এটো সো ইয়াত লিখা আছে যে যদি জিও ৰিচাৰ্জ জিও ফোনৰ আপুনি ৰিচাৰ্জ মিনিমাম 399 ওপৰ যদি প্লেন 399 টকাৰ ওপৰ যদি প্লেন ৰিচাৰ্জ কৰে তেন্তে হলে আপোনালোকে 35 ৰুপিছ মানে 35 টকা উপর আপনি ক্যাশব্যাক পাবেন Amazon Pay আর লগতে আর আছে এটা সক যদি ভড়া ফোন ইন্ডিয়া আপনার রিচার্জ 249 উপর রিচার্জ করেন তাহলে 35 রুপিস ক্যাশব্যাক পাবো যেটু সেপ্টেম্বর মাসের ভিতরত আর এটা আছে পে বিলস অন রিচার্জ এন্ড বিলস আপনি যদি টিভি রিচার্জ করে বিভিন্ন ধৰণৰ ডিজিটেল টিভি এয়াৰটেলে হওক টাটা স্কাই হওক এনেকুৱা ধৰণৰ ৰিচাৰ্জ যদি আপোনালোকে কৰে তেতিয়াহ'লে 30 ৰুপিছলৈকে আপোনাৰ কেচবেক হয় ধৰি লওক 100 টকাৰ ৰিচাৰ্জ কৰিলে তেতিয়া আপুনি 30 টকা কেচবেক পাব মানে 70 টকাহে আপোনালোকে দিব লাগিব বুলি ধৰি লওক চ' ঠিক আছে আপুনি এইখিনি কৰিব পাৰে ইয়াৰ কাৰণে আপোনালোকে ইয়াত গৈ যদি মোবাইল ৰিচাৰ্জ কৰে মোবাইল আপুনি মাৰিব অপাৰেটৰো নেক্সট আহি যাব আৰু প্লেনটো আপুনি কিমান টকা প্লেন কৰি ৰিচাৰ্জ কৰি পে' কৰি দিব ইয়াত যদি প্লে অপশ্যন মাৰি ইয়াত পে' কৰি দিয়ে তাৰপিছতে আপোনাৰ যিটো আইডি আছে আপুনি সেইটো মাৰি দিব ইউ পি আই আইডি চ' সেনে পাৰে আপোনালোকে ৰিচাৰ্জ কৰাৰ পাছত কেচবেকটো মোটামুটি ক'বলৈ ইনষ্টেণ্ট লগালোক পইচাটো ৱালেটত আহি যাব এমাজন পে' আপোনালোকে সেইখিনি কৈ চাব পাৰে আমি যিহেতু আপোনাৰ নিজৰ ফোনটো ফোনৰ যিটো মোবাইলৰ ৰিচাৰ্জ বা টিভি ৰিচাৰ্জ কাৰেণ্টৰ বিল এইবোৰটো আমি কৰি থাকিবলগীয়া হয় গতিকে আপোনালোকে এইবোৰ আনক পইচাটো দিয়াতকৈ নিজে নিজৰ ৰিচাৰ্জখিনি কৰি আপোনালোকে পইচাটো কিছু সঞ্চয় কৰিবলৈ সক্ষম হ'ব পাৰিব আৰু আপোনালোকে যদি ইয়াত চাই চেণ্ড মনি অপশ্যনটো আছে ইয়াত দেখিছে ইয়াতো কিছু আৰ্নিং কৰাৰ সুবিধা আছে আপোনালোকে যদি মিনিমাম 1 টকাও যদি কাৰোবালৈ ট্ৰেঞ্চফাৰ কৰে গম পাইছেনে ইয়াতে দেখিছে কাৰোবালৈ যদি 1 টকা পইচাও যদি আপোনালোকে ট্ৰেঞ্চফাৰ কৰে তেতিয়াহ'লে আপোনালোকে মিনিমাম আপোনালোকে ইনষ্টেণ্ট 1 টকাৰ ওপৰত আপোনালোকে কেচবেক পোৱাটো গেৰাণ্টি সেইটো এমাজন পে'ত পায় মই এতিয়ালৈকে যিমান ৰিচাৰ্জ কৰিছোঁ মোটামুটি পায় আপোনালোকে সেইখিনি কৰিব পাৰে আৰু তাৰ কাৰণে এমাজন পে'ত আপোনালোকৰ মোবাইলৰ লগত আপোনালোকৰ যিটো বেংক একাউণ্ট আছে যিটো SBI হওক বা নেট বেংকিং থাকিব লাগে সেইখিনি আপোনালোকে কৰি ল'ব যদিহে আপোনালোকে নাজানে মোক কমেণ্ট কৰি জনাব মই আপোনালোকে কেনেকৈ এমাজন পে' খুলিব পাৰি এমাজন পে' একাউণ্ট খুলিব পাৰি মই সেইখিনি জনাই যদিহে কমেণ্ট কৰি আপোনালোকে মোক সোধে আৰু এইটো এমাজন পে'ত এইটো অকল ছেপ্টেম্বৰ মাহ বুলিয়ে নহয় প্ৰত্যেক মাহত এভৰি মন্থ প্ৰত্যেক মাহত এইটো অফাৰ চলিয়ে থাকে গতিকে আপোনালোকে এই অফাৰখিনি ল'ব পাৰে আৰু ইয়াতকৈ ডাঙৰ ডাঙৰ কিছুমান অফাৰ আহি থাকে প্ৰত্যেক মাহতে এটা বিগ অপৰচুনিটি আহি থাকে আপুনি যদি আপোনালোকে যদি চাই ৰেগুলাৰ যদি ইউজ কৰি থাকে আপোনালোকে এইখিনি আৰামত লুটিব পাৰে ক'ব গ'লে চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই কিছু হ'লেও লাভান্বিত হ'ব আৰু ভিডিঅ'টো চাই পিনি কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত সো ফ্রেন্ডস সাবস্ক্রাইব যদি চ্যানেলটো মই এতিয়া কৰা নাই তেনেহ'লে প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰিব লগতে বেল আইকনটো টিপি দিব সো থ্যাংক ইউ থ্যাংকস ফর ওয়াচিং